সাবস্ক্রাইব কৰক টিকেমাইণ্ড চেনেলক আৰু বেল বটন দবাওক যাতে ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত পায়। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছো টিকেমাইণ্ড চেনেলত। বন্ধু বান্ধৱীসকল, আপোনালোকে যদি হোৱাটছআপ ইউজ কৰে বা হোৱাটছআপত যদি আপোনালোকে SMS কৰে বা আপোনালোকৰ যদি হোৱাটছআপত এটা একাউণ্ট আছে তেন্তে এই ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাওক। হোৱাটছআপে কিছুমান আপডেটন লৈ আহিছে যাৰ জৰিয়তে নেকি আপোনালোকে বিভিন্ন ধৰণৰ সমস্যাত পৰিব পাৰে। বন্ধু বান্ধৱীসকল, আপোনালোকে জেললৈও যাব লগা হ'ব পাৰে যদি সেই হোৱাটছআপ চলায়। গতিকে বন্ধু বান্ধৱীসকল, ইয়াৰ বিষয়ত মই আজি আপোনালোকক সম্পূৰ্ণ তথ্য দিম। বন্ধু বান্ধৱীসকল, কি কাৰণে আপোনালোকে জেললৈ যাবলগীয়া হ'ব পাৰে যদি সেই হোৱাটছআপ চলায়। গতিকে বন্ধু বান্ধৱীসকল, মই শ্ৰী প্ৰাঞ্জিত গৈ আপোনালোকে চাই আছে টিকেমাইণ্ড। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বৰ্তমান সময়ত আমাৰ ইণ্ডিয়াৰ প্ৰায় 75% লোকে হোৱাটছআপ এপ ব্যৱহাৰ কৰে আৰু ইয়াৰ জৰিয়তে প্ৰত্যেক দিনে তেওঁলোকে হয়তো কাৰোবালৈ এটা হ'লেও SMS শ্বেয়াৰ কৰে বা এটা হ'লেও SMS ফৰৱাৰ্ড কৰে, যাৰ জৰিয়তে নেকি আমাৰ ভাৰতবৰ্ষৰ প্ৰায় 55% কেছে আমাৰ হোৱাটছআপৰ জৰিয়তে সংঘটিত হয়। সেয়া আপোনাৰ মিছা SMS ফৰৱাৰ্ডিঙে হওক বা অন্যান্য কিবা কামেই হওক, সেয়া আপোনাৰ চাইবাৰ কামলৈকে আমাৰ হোৱাটছআপৰ জৰিয়তে হয়। গতিকে বন্ধু বান্ধৱীসকল, হোৱাটছআপে এটা আপ টু ডেট লৈ আহিছে বিশেষকৈ আমাৰ ইণ্ডিয়াৰ বাবে। যদি আপোনালোকে এটা SMS বহুজন মানুহলৈ শ্বেয়াৰ কৰিব বিচাৰে তেন্তে বন্ধু বান্ধৱীসকল আপোনালোকৰ জেল হ'ব পাৰে। আৰু বন্ধু বান্ধৱীসকল, হোৱাটছআপে এটা আমাৰ বিশেষকৈ অকল ইণ্ডিয়াত এইটো লাগু কৰিছে যে এটা SMS বাৰে বাৰে ফৰৱাৰ্ডিং কৰিব নোৱাৰিব। বন্ধু বান্ধৱীসকল, SMS এটা ফৰৱাৰ্ড কৰাৰ যিটো ছিষ্টেম থাকে সেইটো ইণ্ডিয়াৰ পৰা নাইকিয়া কৰি দিব। বন্ধু বান্ধৱীসকল, ইয়াৰ মূল কাৰণ এইটোৱে যে আমাৰ বিগত কেইবাদিন ধৰি হোৱাটছআপৰ লগত জড়িত বহুতো কেছ হৈ আহিছে। হোৱাটছআপৰ জৰিয়তে যথেষ্ট পৰিমাণৰ দুৰ্ঘটনা সংঘটিত হৈ আহিছে। সেয়া আমাৰ অসমৰ কাৰ্বি আংলঙৰ ঘটনাই হওক বা সেয়া আপোনাৰ গুজৰাটৰ ঘটনাই হওক। গতিকে হোৱাটছআপৰ লগত জড়িত বহুতো ঘটনা হৈ গৈ আছে। সেইবাবে আমাৰ ভাৰত চৰকাৰে হোৱাটছআপৰ লৈ তেওঁলোকৰ লগত কিছু যোগাযোগ কৰি এটা নতুন আপডেটন ওলাই আনিছে। যদিহে আপোনালোকে এটা SMS বাৰে বাৰে ফৰৱাৰ্ড কৰিবলৈ লয় তেন্তে আপোনালোকৰ SMSটো ফৰৱাৰ্ড নহ'ব, বৰঞ্চ আপুনি ইয়াৰ পৰা জেললৈ যাব পাৰে বা আপোনাৰ এটা ক্ৰাইম হ'ব পাৰে। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে যদি হোৱাটছআপ আগতে যদি বাৰে বাৰে শ্বেয়াৰ কৰিছিলে, যাৰ তালৈ যদি আপোনালোকে এটা SMS ফৰৱাৰ্ড কৰিছিলে তেন্তে বন্ধু বান্ধৱীসকল এতিয়াৰ পৰা সাৱধান হওক, কোনো SMS ফৰৱাৰ্ডিং নকৰিব। বন্ধু বান্ধৱীসকল, বহুতো লোকে তেনেবোৰ SMS ফৰৱাৰ্ডিং কৰি দিব, কিন্তু বন্ধু বান্ধৱীসকল মই যিটো এই ভিডিঅ' বনাই আছোঁ আপোনালোকৰ হোৱাটছআপৰ লৈ, কিন্তু এই SMSটো কোনো কাৰোলৈ ফৰৱাৰ্ড নকৰে। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে যদি ভাবিছে আপোনালোকৰ বন্ধু বান্ধৱীসকল আপোনালোকৰ ঘৰ মা দেউতা সকলোৰে বাচি থাকক, সকলোৰে মংগলময় হওক, তেন্তে বন্ধু বান্ধৱীসকল এই SMSটো সকলোৱে ফৰৱাৰ্ড কৰক যে হোৱাটছআপে এটা নতুন আপডেটন লৈ আহিছে আমাৰ সকলোৰে বাবে, যে আমি এটা SMSকে বাৰে বাৰে যাতে ফৰৱাৰ্ডিং নকৰোঁ। আৰু যিসকল লোকে নেকি এই ভিডিঅ'টো নতুনকৈ আহিছে প্লিজ চেনেলকে এবাৰ ছাবস্ক্ৰাইব কৰিব। বন্ধু বান্ধৱীসকল, আজিলৈ মানে যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু যিসকল লোকে মোৰ পৰিয়ালত নতুনকৈ আহিছে প্লিজ চেনেলকে এবাৰ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় অসম।